প্ৰেমিকাৰ আত্মা শুবলৈ নিদিয়ে তেওঁক। মৃত্যুৰ পাছতো ভয় খুৱাই আছে প্ৰেমিকক। কাল্পনিক নহয়, এক সঁচা ঘটনা বিহাৰৰ। বিহাৰত সংঘটিত হোৱা এই ঘটনাই এতিয়া সকলোকে ভবাই তুলিছে, সঁচাকৈয়ে আত্মা আছে নেকি, আত্মা এক্সিষ্ট কৰে নেকি এইখন পৃথিৱীত, তাক লৈ এতিয়া সকলোৱে প্ৰশ্ন উত্থাপন কৰিব। বিহাৰৰ এটা ঘটনাই এতিয়া যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে। আচলতে প্ৰেমিকে হত্যা কৰিছিল প্ৰেমিকাক, আৰু তাৰ পাছৰ পৰা প্ৰেমিকে সপোনে দিঠকে প্ৰেমিকাক দেখা হ'ল, আৰু ইয়াৰ পাছতে স্বীকাৰোক্তি দিছে যে ভয়ংকৰ স্বীকাৰোক্তি, হত্যা কৰিছিল প্ৰেমিকাক আৰু 20 ফুট দ' গাঁতত পুতি থোৱা হৈছিল। আৰু এই ঘটনাৰ পাছতে আৰক্ষীয়ে বৰ্তমান তদন্ত আৰম্ভ কৰিছে, গাঁত খান্দি উলিওৱা হ'ল কংকাল। এই ঘটনাৰ পাছত বিহাৰত এতিয়া চাঞ্চল্য অব্যাহত আছে। গোপাল নামৰ এগৰাকী লোকে প্ৰেমিকাক হত্যা কৰাৰ ঘটনা সংঘটিত হৈছে, আৰু তাৰ পাছতেই প্ৰেমিকাৰ আত্মাই হেনো তেওঁক আমনি কৰা হৈছে। দিনে নিশাই শুবলৈ দিয়া নাই প্ৰেমিকাই, দিনে নিশাই অনবৰতে প্ৰেমিকাক দেখা হৈছে, প্ৰেমিকাৰ ভূতে খেদিছে লোকজনক। আৰু এই ঘটনাক কেন্দ্ৰ কৰি এতিয়া যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে। প্ৰেমিকাৰ আত্মাই অনবৰতে তেওঁক আমনি কৰিছে, মৃত্যুৰ পাছত এতিয়া দিনে নিশাই ভয় খুৱাই আছে বুলি জানিব পৰা গৈছে। আৰু তেওঁ এই স্বীকাৰোক্তি দিছে আৰক্ষীৰ ওচৰত। কাল্পনিক যেন লাগিলেও এক সঁচা ঘটনা সংঘটিত হৈছে বিহাৰত। বিহাৰত সংঘটিত হোৱা এই ঘটনাৰ পাছতে আৰক্ষীও হতবাক হৈ পৰিছে। গোপাল খাদিয়া নামৰ এজন ব্যক্তিয়ে আৰক্ষীক এই কথা সদৰি কৰিছে। তেওঁ আৰক্ষীৰ ওচৰলৈ গৈ কৈছে যে প্ৰেমিকাই মোক শুবলৈ দিয়া নাই, দিনে নিশাই এতিয়া ভয় খুৱাই আছে, মই জীয়াই থাকিব পৰা নাই ভালদৰে, মই একোৱে কৰিব পৰা নাই, কোনো কামতে মই মনোনিৱেশ কৰিব পৰা নাই, ইত্যাদি ইত্যাদি। আৰক্ষীৰ জেৰাত তেওঁ ভয়ংকৰ স্বীকাৰোক্তি দিছে যে প্ৰেমিকাক তেওঁ হত্যা কৰিছিল। কিয় হত্যা কৰিছিল সেই জেৰাত তেওঁ উল্লেখ কৰিছে যে হত্যাৰ কাৰণ আছিল বিয়া। হত্যা কৰিছিল প্ৰেমিকা অঞ্জু যাদৱক। অঞ্জু যাদৱে আচলতে 3 বছৰীয়া প্ৰেমৰ পৰিণতিস্বৰূপে বিবাহ পাশত আবদ্ধ হ'ব বিচাৰিছিল, কিন্তু হেঁচা প্ৰয়োগ কৰি থকাৰ বাবে তেওঁলোকৰ মাজত কাজিয়া হৈছিল। কাজিয়াৰ পৰিণতিত এই ঘটনা সংঘটিত হয়। 8 মাহ ধৰি সন্ধানহীন অৱস্থাত আছিল অঞ্জু যাদৱ, আৰু অঞ্জু যাদৱৰ পৰিয়ালবৰ্গই আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছিল, FIR দাখিল কৰিছিল অঞ্জুৰ পৰিয়ালে। লগতে অঞ্জুৰ মাতৃয়ে অভিযোগ উত্থাপন কৰিছিল যে গোপাল যাদৱে হত্যা কৰিছে অঞ্জুক, আৰু অঞ্জুৰ মাতৃৰ সন্দেহৰ পাছতেই ইতিমধ্যে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। আৰক্ষীয়ে কোনো ক্লু পোৱা নাছিল বাবে আটক কৰিব পৰা নাছিল গোপালক। ঘটনাটোৰ মূল কাৰণ বিয়াৰ হেঁচা আছিল বুলি অৱশেষত স্বীকাৰোক্তি প্ৰদান কৰিছে গোপাল খাদিয়াই। 3 বছৰীয়া প্ৰেমৰ সফল পৰিণতিস্বৰূপে বিয়াত বহিব খুজিছিল অঞ্জুৱে। অঞ্জুৱে কৈছিল যে বিবাহ পাকত আবদ্ধ হওঁ, ভালদৰে সংসাৰ কৰোঁ, কিন্তু ইটা ভাটাত কাম কৰা গোপাল সংসাৰ কৰিবৰ বাবে সাজু নাছিল। তেওঁ অঞ্জুৰ এই কথাক নস্যাত কৰিছিল। তাৰ পাছতেই কাজিয়াৰ সূত্ৰপাত হৈছিল দুয়োৰে মাজত, আৰু কাজিয়া ইমানেই ভয়ংকৰ হৈছিল গৈ যে অঞ্জু যাদৱক হত্যা কৰি পেলালে গোপালে। ভয়ংকৰ পৰিণতি, হত্যাকাণ্ড সংঘটিত হ'ল। অঞ্জু যাদৱক গোপাল খাদিয়াই হত্যা কৰিলে। খেলবাৰীৰ চেগুন নাৰ্চাৰী নামৰ এখন ঠাইলৈ নি নাৰ্চাৰীখনত হত্যা কৰি গাঁত খান্দি পুতি থলে অঞ্জু যাদৱক। প্ৰেমিকাৰ আত্মাই তাৰ পাছৰ পৰাই যথেষ্ট ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে বুলি গোপাল খাদিয়ে সদৰি কৰিছে। শুবলৈ দিয়া নাই হেনো তেওঁক অনবৰতে আমনি কৰিছে, যেতিয়াই তেতিয়াই য'তে ত'তে দেখা হ'ল অঞ্জুক। আৰু এই ঘটনাই এতিয়া জোকাৰি গৈছে সমগ্ৰ বিহাৰ, আৰু তেওঁলোকৰ আলোকচিত্ৰ এই মুহূৰ্তত দেখুৱাইছোঁ। এগৰাকী গোপাল আৰু এইগৰাকী অঞ্জু যাদৱ, যিগৰাকীক ইতিমধ্যে হত্যা কৰা হৈছে। আৰু অঞ্জুক হত্যা কৰাৰ পাছৰ পৰা শান্তিত থাকিব পৰা নাছিল গোপাল। তেওঁ আৰক্ষীৰ কাষ চাপিছিল, আৰক্ষীক সকলো কথা সদৰি কৰিছে, আৰু আৰক্ষীৰ স্বীকাৰোক্তি দিয়াৰ পাছতেই আৰক্ষীক ঘটনাস্থলীলৈ তেওঁ লৈ গৈছিল। যিডোখৰ ঠাইত অঞ্জুক পুতি থৈছিল সেই ঠাইডোখৰলৈ লৈ যোৱা হৈছিল আৰক্ষীক। গাঁত খান্দি অঞ্জুৰ কংকাল উলিওৱা হৈছিল। আৰক্ষীও যেন কিবা এটা উমান পালে। আৰক্ষীও ইতিমধ্যে সদৰি কৰিছে এই কথা যে হয় গোপালে হত্যা কৰিছিল অঞ্জুক, আৰু তাৰ পাছৰ পৰা গোপালক অঞ্জুৰ আত্মাই আমনি কৰিছিল। আৰু এই ঘটনাটোৱে এতিয়া সমগ্ৰ বিহাৰতেই চাঞ্চল্যৰ সৃষ্টি কৰিছে। এই ঘটনাই হয়তো আপোনাকো ভবাই তুলিব যে আত্মা সঁচাকৈয়ে আছে নেকি। 8 মাহ ধৰি সন্ধানহীন হৈ থকা অঞ্জুৰ আত্মাই আমনি কৰি আছিল গোপালক। গোপালে আচলতে হত্যা কৰিছিল অঞ্জু যাদৱক, আৰু তাৰ পাছতে এই ভয়ংকৰ ঘটনাটোৰ পাছত গোপালেও শান্তিত শুব পৰা নাছিল। অৱশেষত আৰক্ষীৰ কাষ চাপিছিল গোপাল, আৰু গোপাল খাদিয়াক বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে। সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। এইসমূহ শেহতীয়া দৃশ্য দেখুৱাইছে।